Madhurima. Agbarhaise Amritanjan Strong Double Power. Godrej Easy Winter Wash. Woolens kahe Ragroma Take It Easy. Rupa Tarido. Premium Thermals Pure Paribar ke liye. Acne Star Acneka Specialist. Hawkins Pressure Cooker. Unwanted 21 Days Garbh Nirodhak Goli. Lia Agarbatti. TVS Apache RTR. Amul, the taste of India, Indigo Floor, Coat Paints, Flamingo, Aru, Cycle Pure Agarbatti. নমস্কাৰ মাধুৰিমা অনুষ্ঠানটিলে মই ৰেখাই আপোনালোকক স্বাগতম জনাইছো প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমাৰ হৈতে আছে বাস্তু শাস্ত্ৰ বিশেষজ্ঞ হেমন্ত কুমাৰ শর্মা আৰু তেওঁৰ পৰা যদি বাস্তু শাস্ত্ৰ সম্পৰ্কে আপোনালোকে কিবা জানিবলৈ বিচাৰিছে দেই নকৰিব হুনকালে আমালৈ ডায়েল কৰক আমাৰ নম্বৰ কিটা আপোনাৰ টিভি স্ক্ৰিনত ফ্ল্যাশ হৈ আছে এতিয়া হক অনুষ্ঠানটিত আজিৰ অতিথিক স্বাগতম জনাও হয় হেমন্তদা আপোনাক অনুষ্ঠানটিলে স্বাগতম জনাইছো হয় বাস্তু শাস্ত্র সম্পর্কে জানিম আজি আমি বিশেষকৈ ঘৰৰ কথাত কৈ আমি ব্যৱহাৰিক দিশটোৰ ফালে আমি চাম যি সকলৰ দোকান বা তেনেকুৱা ধৰণৰ গুদাম বা তেনেকুৱা ধৰণৰ কোম্পানি ফৰ্ম কৰি আছে বা কোনোবা এখন এটি ঠাইত তেওঁলোকে ব্যৱসায় কৰি আছে সেই সম্পৰ্কে জানিম প্ৰথমতে জানিবলৈ বিচাৰিম ব্যৱসায়ীসকলে যেতিয়া নিজৰ ব্যৱসায় যেতিয়া আৰম্ভ কৰে তেতিয়া কি কি দিশত মন কৰাটো তেওঁলোকৰ কাৰণে বাঞ্ছনীয় বা চাব লাগে তেওঁলোকে ব্যৱসায়ৰ কাৰণে আৰু ঘৰৰ কাৰণে বেছিক নিয়ম একেখিনি কিন্তু ব্যৱসায় কৰোঁতে কিমান চাব লাগিব ধৰি লওক ডাইৰেকশ্যনটো খুব ইম্পৰ্টেণ্ট বস্তু মানে দিশকেইটা এতিয়া আমাৰ হিন্দুৰ মতে ব্যৱসায়ৰ কণ্ট্ৰলাৰ হ'ল যিকোনো মানে কণ্ট্ৰল কৰে লক্ষ্মী মানে ভগৱান লক্ষ্মী কুবেৰ গণেশ আৰু কিছু মানুহে নৰ্থ ইণ্ডিয়াত তেওঁলোকে মানে বজৰং বলি অৰ্থাৎ সেই হনুমানকো বিশ্বাস কৰে প্ৰটেকশ্যন দিয়ে ৰক্ষা কৰে সেইবুলি আচলতে দেখা গৈছে যিটো আমাৰ এনাৰ্জি আছে মহাজাগতিক শক্তি অৰ কছমিক ফ'ৰ্চ যিটো আহে সেইটো সদায় নৰ্থৰ ফালৰ পৰা আৰু ইষ্টৰ ফালৰ পৰা আহে সেইটো আমাৰ কাৰণে বেছি মানে বেনিফিচিয়েল বেছি উপকাৰী গতিকে বিজনেছ কৰিলে সদায় চাব লাগিব যে ডাইৰেকশ্যনটো যাতে উত্তৰফালে বা পূবফালে হয় কিন্তু চবটো দোকান বা হেৰিটো উত্তৰফালে বা পূবফালে পচিবল নহ'ব গতিকে বাস্তুৱে এনেকুৱা ধৰণৰ নিয়ম থৈ গৈছে যে এটা যদি দিশ বেয়া বুলিও কয় আচলতে কোনো দিশেই বেয়া নহয় তাক ঠিক কৰি ল'ব পাৰি কাৰেক্ট কৰি ল'ব পাৰি আৰু ইনফেক্ট ভাল দিশ এটাকো মানে বেয়া কৰি পেলাব পাৰে এতিয়া কোনোবা এটা দিশ কয় যে উত্তৰফালে মুখ কৰি বহিলে ভাল সেইফালে ভাল কিন্তু উত্তৰফালে মুখ কৰা এখন দোকানত তেওঁৰ যদি গোটেই প্লেচমেণ্টখিনি বা তাত থোৱা ঠাইবিলাক বিশেষকৈ বেলেগ বেলেগকৈ থৈ দিয়ে বা বেয়াকৈ থৈ দিয়ে আৰু নিজে যদি ঘূৰি পেলাই উল্টাফালে বহে আৰু ৰং ঠাইত মানে ভুল ঠাইত ভুল বস্তু থৈ দিয়ে তেতিয়াহ'লে সেইটো বস্তু বেয়া হৈ যাব গতিকে এনেকুৱা কোনো কথা নাই যে এইটো ভাল আৰু এইটো বেয়া বেয়াটো ভাল কৰি ল'ব পাৰি আৰু ভালটো বেয়া হৈ যায় কেতিয়াবা হয় গতিকে সেয়া আমি দিশবিলাকৰ ওপৰত প্ৰথমতে গুৰুত্ব দিব লাগিব এতিয়া যিদৰে ঘৰ এখনৰ কাৰণে প্ৰথমতে পূজা কৰা ঘৰটো বা পূজা কৰা স্থানটো স্থাপনাটো ক'ত বহিব সেয়া আমি প্ৰথমতেই চিন্তা কৰোঁ সেইটো কোনটো দিশত ৰখাটো ভাল হ'ব তেনেকৈ ধৰক ইনষ্টিটিউট বা দোকান পোহৰতো তেনেকৈ পূজাৰ কাৰণে এটা বিশেষ স্থান থাকে বা এটা বিশেষ দিশ থাকে গতিকে সেই ক্ষেত্ৰত কি কৰিব পাৰে ব্যৱসায়ী এজনে কোনটো দিশৰ ফালে ব্যৱসায়ীজনে মই প্ৰথমতে কওঁ মেইন চাৰিটা দিশৰ বিষয়ে কৈ লওঁ উত্তৰ পূব দক্ষিণ আৰু পশ্চিম হয় সকলো কেতিয়াবা এনেকুৱা নহ'ব পাৰে কিবা ৰাস্তা বেঁকা থাকিব পাৰে থাকিলে হয় কি তেওঁ উত্তৰ আৰু পূবটো কোনীয়া কোনো হ'ব পাৰে সেইটো আমি পিছত আহিম প্ৰথমতে উত্তৰফালে যেনে উত্তৰ দিশটো হ'ল কি চবতকৈ উত্তম বুলি কোৱা হয় বস্তু ক্ষেত্ৰৰ মতে যে উত্তৰফালে যদি মুকলি এখন দোকান থাকে বা এটা অফিচ থাকে তেতিয়া তাৰ সদায় চাব লাগিব তাৰ প্ৰথম এণ্ট্ৰেঞ্চটো ক'ত দিছে মানে মুখ্য প্ৰৱেশদ্বাৰখন সদায় হ'ব লাগে উত্তৰ পূবৰ ফাললৈ উত্তৰৰ মাজত হ'ব পাৰে বা উত্তৰৰ পূবৰ ফাললৈ হ'ব পাৰে সেইফালে সোমাব লাগিব আৰু যিজন মানে গৰাকী বা মেনেজাৰ বা চেলছৰ মানুহজন যিজন বহিব তেওঁ সদায় তাৰে দক্ষিণ পশ্চিম কৰ্ণাৰত বহিব লাগে উত্তৰফালে মুখ কৰি মানে দোকানৰ গৰাকী বা মালিক বহাৰ দুটাই দিশ হয় উত্তৰফালে মুখ কৰিব লাগিব নহয় পূবফালে যদি নোৱাৰে কিবা কাৰণে এতিয়া উত্তৰ মুখৰ দোকানত তেওঁ উত্তৰফালে ধুনীয়াকৈ মুখ কৰি বহিব পাৰে কিন্তু তেওঁ দুৱাৰখনৰ পোনে পোনে কেতিয়াও বহিব নালাগে তেওঁ বহিব লাগে দক্ষিণ পশ্চিম কোণাটোত বহিব লাগে আৰু তেওঁৰ যিটো কেছ মানে যিটো টকা পইচা থোৱাৰ যিটো মানে কেছ বক্স যোৰ পৰা তেওঁ মানে ডিলিংবিলাক কৰিব সেইটো সদায় উত্তৰমুৱা হ'ব পাৰে বা পূবমুৱা হ'ব পাৰে যদি উত্তৰমুৱা হয় তেতিয়া কেছ বক্সটো বাওঁফালে হ'ব লাগে আৰু যদি পূবফালে হয় তেতিয়া কেছ বক্সটো সোমোৱালে হ'ব লাগে এইটো ইম্পৰ্টেণ্ট যিকোনো মানে দিশাত বহিলে সেইটো মানিবই লাগিব নিয়মটো সেইটো উত্তৰফালে আৰু গতিকে উত্তৰফালৰ পৰা আহিলে হয় কি প্ৰথমতে
এটা সুবিধা হয় যে উত্তৰ সাইডটো মানে পাতল হৈ থাকে, সেইফালে খোলা থাকিলে ভাল। উত্তৰ আৰু পূবফালটো যিমানে খোলা থাকে সিমানে ভাল। আৰু দোকানৰ কৰ্ণাৰতে উত্তৰ পূবত তেওঁ মানে হেৰি পূজা ৰাখিব পাৰে, পূজাটো পূবফালে মুখ কৰি পূজা কৰিব পাৰে। অতি উত্তম, তেতিয়া কিবা ফুল চুল থাকিলেও সেইটো মানে শুধৰণি হৈ যায়। আৰু দোকানৰ গধুৰ বস্তুবোৰ সদায় দক্ষিণ আৰু পশ্চিম ফালে হ'ব লাগিব, যিবিলাক বস্তু খুব গধুৰ। আৰু যিবিলাক বস্তুৰ নিয়মেই হ'ল কি যে পূব আৰু উত্তৰটো সদায় পাতল হ'ব লাগে, খোলা হ'ব লাগে আৰু ল' হ'ব লাগে, মানে তলত থকা হ'ব লাগে, ডাউন। আৰু গধুৰ বস্তুবোৰ সদায় চাউথ আৰু ৱেষ্টৰ, অৰ্থাৎ ৱেষ্ট আৰু চাউথ ডাইৰেকশ্যনটো ক্ল'জ হ'ব লাগে, যিমান পাৰে সেইটো ক্ল'জ, অ'পেন হ'ব নালাগে। আৰু তাতে হাই হেভি হেভি কৰিব পাৰে, ৱেইট দিব পাৰে আৰু বন্ধ হ'ব লাগে। এতিয়া কাৰোবাৰ যদি উল্টাফালে দোকান হৈ গ'ল, মানে মই ক'লো চাউথৰ ফালে, তেওঁ ৰাস্তাটো, অৰ্থাৎ তেওঁ ৰাস্তাটো আছে দক্ষিণত, দক্ষিণত ৰাস্তা থাকিলে তেওঁটো উল্টাকৈ বহিব লাগিব। তেওঁক ৰাস্তাৰ ফালে মুখ কৰি বহাটো উচিত হয়, দক্ষিণফালে তেওঁক বহিব লাগে, সেই চাউথ ৱেষ্টত কৰ্ণাৰতে বহিব, কিন্তু তেওঁ পূবফালে মুখ কৰি বহিব পাৰে। হয়, আমি বাকী দিশবিলাকৰ কথা জানিম। বদ্দাদা ফোন কল এটা আহিছে, লৈ ল'ব বিচাৰিছোঁ। হেল্ল' মই মায়াশ্ৰীয়ে কৈছোঁ। ক'ব মায়াশ্ৰী, কি জানিবলৈ বিচাৰিছে? হেল্ল' ছাৰ, হয় কওকচোন। হয়, মোৰ ল'ৰা এটা আছে, তাৰ আমাৰ মানে কি শোৱনি কোঠাতে তাৰ পঢ়া টেবুলখন আছে, কিন্তু কোনটো দিশত ৰাখিলে ভাল হয় আপুনি জনাব নেকি? প্ৰথমতে হ'ল কি, শোৱনি কোঠাত পঢ়া টেবুল নৰখাটো ভাল। হয়, আমাৰ মানে এতিয়া প্ৰব্লেম আছে কি, আমাৰ আমি কোৱাটাৰত থাকোঁ, সেইটো কাৰণে অলপ প্ৰব্লেম আছে। আচ্ছা, ঠিক আছে, তেতিয়া তেওঁ মানে যিখন পঢ়া টেবুলখন আপুনি পূব পূবফালে মুখ কৰি থ'ব, মানে যাতে তেওঁ বহুতে যাতে পূবফালে মুখ কৰি পঢ়ে। আৰু শোৱনি কোঠাত থাকিলে যাতে য'তে ত'তে কাপোৰ চাপোৰ জোতা চোতা পেলাই নথয়, খুব পৰিপাটিকৈ ৰাখিবলৈ ক'ব। আৰু টেবুলখনত এখন তেওঁ পাতল সেউজীয়া লাইট গ্ৰীণ কালাৰৰ এখন টেবুল ক্লথ ইউজ কৰিলে ভাল হ'ব, পাতল সেউজীয়া কালাৰে মানে কনচেনট্ৰেশ্যন বঢ়াই পঢ়াত। হয় হয়, গতিকে হয় সেইখিনি কৰিলে নিশ্চয় ভাল ফল তেওঁ পাব আৰু পঢ়াটো খুব ভাল হ'ব নিশ্চয়। হয়, আমি উত্তৰ দিশটোৰ বিষয়ে জানিলোঁ, এতিয়া দক্ষিণৰ কথা। হয়, দক্ষিণত হ'লে তাৰ যিটো প্ৰৱেশ দুৱাৰ সেইটো হয় দক্ষিণৰ মাজত হ'ব পাৰে বা পূবফাললৈ, মানে দক্ষিণ পূবফাললৈ, কেতিয়াও দক্ষিণ পশ্চিমত নহয়। দক্ষিণ পশ্চিমৰ পৰা মুখ্য দ্বাৰ থাকিলে সেই তাতে বেয়া সেই চাইডটো, গতিকে তেওঁ সেইফালৰ পৰা এণ্ট্ৰেঞ্চ কৰিব পাৰিব। যিটো গোসাঁই বা যদি ভগৱানকে স্থান ৰাখে সেইটো সেই নৰ্থ ইষ্টত ৰাখিব পাৰে কৰ্ণাৰত। আৰু মানে এৰেঞ্জমেণ্ট এনেকৈ কৰিব লাগিব যাতে পূবফালৰ বস্তুবোৰ পাতল হয় কম্পেৰেটিভলি। চাপ'জ ধৰি লওক এখন ফাৰ্মেচি হয়, তেতিয়াহ'লে পূবফালে আৰু উত্তৰফালে তেওঁ সেই টেবলেট চেবলেট জাতীয় লাইট বস্তুবোৰ ৰাখিব পাৰে, আৰু যিবোৰ গধুৰ বটলত থকা বস্তু লিকুইড মানে থাকে সেইবোৰ দক্ষিণত বা পশ্চিমত সজালে, মানে ৱেইট ওজনটো যাতে পশ্চিমত আৰু দক্ষিণত হয়, দক্ষিণৰ ফালে থাকে। আৰু তেখেতে বহাটো বহিব পাৰে পূবফালে ফেচ কৰি বহিব পাৰে, তেতিয়া কেচ বক্সটো ৰাইট চাইডে থাকিব, কাৰণ তেওঁ যদি উত্তৰফালে ফেচ কৰি বহে এইটো উল্টা হৈ যাব, দোকানখন বেক চাইড হৈ যাব, কাৰণ দক্ষিণফালে ৰাস্তাত আছেতো। সেইকাৰণে নিশ্চয় এতিয়া আমি পশ্চিমমুৱাকৈ যদি কোনোবা এখন দোকান বা প্ৰতিষ্ঠান আছে যাৰ অহা যোৱা বাটটো পশ্চিমফালে বা পশ্চিমমুৱাকৈ হৈ আছে, তেওঁলোকে কি কি কথাত মন দিব লাগে বা কি কি কথাত গুৰুত্ব দিব? পশ্চিমফালে দোকান যাৰ মুখ আছে মানে ৰাস্তাটো পশ্চিমত আছে, তেওঁলোকক সাৱধানতা অৱলম্বন কৰিব লাগিব। এইকাৰণেই, কাৰণ পশ্চিমফালৰ ৰাস্তাটো যাতে খুব বেছি তল নহয় দোকানতকৈ, সাধাৰণতে ৰাস্তাতকৈ দোকানত তল থাকিবই, মানে চৰি ৰাস্তাটো দোকানতকৈ তলত থাকিবই, কিন্তু বেছি তলত হ'লে মানে এইটো এইটো বেয়া হৈ এফেক্ট কৰে। গতিকে তেওঁলোকৰ এণ্ট্ৰেঞ্চটো ৰাখিব লাগিব উত্তৰফালৰ পৰা, উত্তৰ পশ্চিম, পশ্চিম হলৰ পশ্চিমত থকা দোকানবিলাকৰ এণ্ট্ৰেঞ্চ এটা ৰাখিব পাৰে মাজত, পশ্চিমৰ ঠিক মাজত, আৰু নহ'লে উত্তৰফাললৈ, কেতিয়াও দক্ষিণফাললৈ নহয় দৰ্জাটো নালাগে, তেতিয়া সেইটো মানে পূৰা ওলোটা হৈ যাব। সেইফালে এণ্ট্ৰেঞ্চ কৰিলে কৰি তাত যিজন মালিক বহিব বা মেনেজাৰ, তেওঁ সদায় সেই দক্ষিণ পশ্চিম কৰ্ণাৰত বহাটো উচিত, আৰু উত্তৰফালে মুখ কৰি বহিব পাৰে তেখেতে। তেখেতৰ কেচ বক্সটো তেতিয়া লেফ্ট চাইডে হ'ব, কেচ বক্সটো লেফ্ট চাইড থাকিব লাগিব। আৰু সেই মই আগতে কোৱা মতে মই যে যিবিলাক গধুৰ বস্তু আছে সেইবোৰ যিমান পাৰে দক্ষিণফালে ৰাখিব, আৰু পশ্চিমফালে যিহেতু ফ্ৰণ্ট হৈ গ'ল, গতিকে তাতে যিমান পাৰে মানে যদি শ্ব' কেছ ৰাখে তাত হেভি বস্তুৱে ৰাখিব। আৰু কাপোৰ দোকান হ'লে সেই মডেলৰ যে মডেল ট্ৰেইনিং কৰা যিবোৰ হেভিও ৰাখে, মেনি কুইনবোৰ ৰাখে, সেইবোৰ ৰাখিব পাৰে তেনেকৈ। আৰু উত্তৰ আৰু পশ্চিম পূবফালে তেওঁলোকে যাতে অলপ পাতল আইটেমবোৰ ৰাখে, যিবিলাক মানে লঘু আইটেমবোৰ, হয় খুব হেভি ৱেইটৰ বস্তুবিলাক ৰখাটো উচিত নহ'ব, লাইট ৱেইটৰ বস্তুখিনি ৰখাটো। আৰু দোকান প্ৰতিখন দোকানতে
মানে তার যেটো ওয়াটার এলিমেন্ট হেতু অ্যাক্টিভ কৰিব থাকে নর্থ ইষ্টতে খোৱা পানী ৰাখিব পাৰে যে মানে পানী দোকান থাকিবই খাবৰ কাৰণে ফিল্টাৰে হওক বা একোয়াগার্ডে হওক নর্থ ইষ্টত ৰখাটো দরকার পানী থাকাটো ভাল আৰু পূজাও সেইখিনি জপ থাকিব লাগে সেইখন জায়গাতে পূজাখিনিও কৰিব পাৰে হয় কেছ বক্সৰ কথাও কলে আপুনি আমি আৰু বাকি বহুত কথা জানিম কিন্তু এইখিনিতে বিৰতি এটা লোৱাৰ সময় হৈছে বিৰতিটো লৈ লব লাগিব বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমাৰ সৈতে আছে বাস্তুশাস্ত্ৰৰ বিশেষজ্ঞ হেমন্ত কুমাৰ শৰ্মা আহক তেওঁৰ সৈতে আমি পুনৰ কথা পাতোঁ হয় আমি দক্ষিণ আৰু পশ্চিম উত্তৰ আৰু পশ্চিমৰ কথা জানিলোঁ দিশটোৰ বিষয়ে আমি জানিলোঁ এতিয়া পূবৰ ফালে জানিবলৈ বিচাৰিম পূবৰ ফালে যিবিলাক দোকান পোহাৰবিলাক দুৱাৰ আছে বা মেইন এণ্ট্ৰেঞ্চ আছে সেইসকলে কি কি কথাত গুৰুত্ব দিব লাগে উত্তৰফালৰ নিচিনাকৈ পূবফালে যিবোৰ দোকান মুখ কৰি আছে মানে যাৰ ৰাস্তাটো পূবফালে আছে তেওঁলোকে বেছ ভাগ্যৱান ক'ব লাগিব কাৰণ তেওঁলোকে নেচাৰেলি বাস্তু বেনিফিট পাই যায় উত্তৰ আৰু পূব দুইটাই পায় কিন্তু তেওঁলোকে সাৱধান হ'ব লাগিব দৰ্জাখন ক'ত দিছে পূবৰ মানে সকলো দিশৰে দুটা চাইড দিশ আছে এটা ভাল এটা বেয়া এতিয়া পূবফালৰো উত্তৰ ফালটো ভাল কিন্তু দক্ষিণ ফালটো বেয়া গতিকে পূবৰ ঠিক মাজৰ পৰা ঠিক মিডল তাৰমানে যিটো দোকানখনৰ যদি মাজভাগত যদি দৰ্জা থাকে ঠিক আছে আৰু সেই মাজভাগৰ পৰা উত্তৰলৈ দৰ্জাখনত ভাল কিন্তু পশ্চিমলৈ বেয়া চৰি দক্ষিণলৈ বেয়া গতিকে তেওঁ সদায় দৰ্জাখন মুখ্য দৰাখন যাতে তেওঁ দোকানৰ মাজভাগত ৰাখে আৰু নহ'লে উত্তৰফালে ৰাখে আৰু তেখেতৰ যিজন দোকানৰ মালিক বা মেনেজাৰ বহিব চেলছ মেনেজাৰ তেওঁ সেই দক্ষিণ পশ্চিম কৰ্ণাৰতে বহিব তেওঁৰ দুইটাই চইচ আছে তেওঁ উত্তৰফালে মুখ কৰি বহিব পাৰে পূবফালে মুখ কৰি বহিব পাৰে খালি উত্তৰফালে মুখ কৰি বহিলে কেছ বক্সটো বাওঁফালে ৰাখিব লাগিব আৰু পূবফালে মুখ কৰি বহিলে কেছ বক্সটো ৰাইট চাইডে ৰাখিব লাগিব গতিকে সেইকেইটা কথাত গুৰুত্ব দিব লাগিব দক্ষিণটোৰ কথাও জানিবলৈ বিচাৰিছোঁ হৈছে কি তাত কিছুমান মানে অন্য বেলেগ ৰুল আছে ধৰি লওক এতিয়া সদায়তো দোকানবোৰতো মানে উত্তৰ পূব একেধৰণৰ থাকে কোনোবা লগত মানে বেকা থাকিব পাৰে বা শ্বিফ্টটো তাৰ দোকানখনৰ কম বেছি হ'ব পাৰে তেতিয়া কি হ'ব এইটো চাব লাগিব কোনো অৱস্থাতে যাতে উত্তৰ পূবটো যাতে চাপি নাহে দোকানখন বা কাঠ নহয় মানে এনেকুৱা ধৰণৰ এল টাইপৰ দোকান থাকেতো কিছুমান যদি মানে এটা চাইড কটা থাকে উত্তৰ পূব যদি কটা হয় সেই দোকানত মানে লছ হ'বই উত্তৰ পূবটো অতি ইম্পৰ্টেণ্ট সেইটো মানে গুৰুৱে কণ্ট্ৰল কৰে বৃহস্পতি আৰু তাৰ প্ৰভাৱে মেক্সিমাম প্ৰগ্ৰেছ ডেভেলপমেণ্ট হয় গতিকে উত্তৰ পূবটো কথা থাকিব নালাগে দোকানত আৰু উত্তৰ পূবত যাতে কোনো ব্লক নাথাকে ব্লক মানে ধৰি লওক তাতে টয়লেট কিছুমান দোকান বা কমাৰ্চিয়েল কমাৰ্চিয়েল টয়লেট থাকে তাতে উত্তৰ পূবতে টয়লেটটো পৰি গ'ল সেইটো অতি বেয়া টয়লেট থাকিব নালাগে ষ্টেয়াৰ কেছ থাকিব নালাগে গেৰেজ থাকিব নালাগে আৰু ঠিক দোকানৰ সন্মুখতে যদি সেই উত্তৰ বা পূবফালে যদি ডাঙৰ ট্ৰান্সফৰ্মাৰ বা ডাঙৰ এটা পোষ্ট পৰি গ'ল বা ডাঙৰ গছ পৰি গ'ল সেইবোৰ বাধা সৃষ্টি কৰে সেই নথকা ভাল কিন্তু যদি থাকে আৰু যদি কোনো পইচা গুচাব নোৱাৰি তাৰ প্ৰতিকাৰ ল'ব লাগিব কেনেকুৱা ধৰণৰ প্ৰতিকাৰ হ'ব তাৰ প্ৰতিকাৰ বিভিন্ন ধৰণৰ আছে এটাটো হ'ল কি পাকুৱা মিৰৰ ইউজ কৰে মিৰৰ কনভেক্স উত্তল দাপোন ইউজ কৰে সেই মানে সেই ৰিফ্লেক্ট কৰি দিয়ে তাৰপৰা যিটো এনাৰ্জি আহে সেই এনাৰ্জিটো ৰিফ্লেক্ট কৰি দিয়ে বাহিৰ ফালে লগাই দিয়ে সেইটোৱে দিয়ে তাৰপিছত উত্তৰ পূব ছাইডটো কণ্ট্ৰল কৰে বৃহস্পতি বা গুৰুৱে গতিকে গুৰুক মানে ষ্ট্ৰং কৰিবৰ কাৰণে গুৰু যন্ত্ৰ ইউজ কৰে এই গুৰুযন্ত্ৰ পোৱা যায় মাৰ্কেটত গুৰুযন্ত্ৰ গুৰুৰ লগতে ছাপৰ্টিং হিচাপে কেতু যন্ত্ৰ আৰু শ্ৰীযন্ত্ৰ এইবোৰ ইউজ কৰে এইবোৰ ইউজ কৰে পিৰামিডো দিয়ে বহুতে পিৰামিড দি পেলাই ব্লক কৰি দিয়ে ছাপ'জ এটা নৰ্থ ইষ্টতে এটা টয়লেট পৰি গ'ল টয়লেটটো ভাঙিব নোৱাৰি কোনো পৰ্যায়ত ডাঙৰ বিল্ডিঙত তেতিয়া সেই টয়লেটটো ব্লক কৰি দিয়াকৈ তাতে এনেকৈ এনেকৈ পিৰামিড চাৰিওফালে লগাই দিয়া যায় সেই পিৰামিডৰ পৰা এটা পজিটিভ এনাৰ্জি ক্ৰিয়েট হয় যি সেই নিগেটিভ এনাৰ্জি আহিব নিদিয়ে গতিকে সেইকেইটা কথাত গুৰুত্ব দিলে নিশ্চয় ভাল হ'ব এতিয়া আহোঁ আমি আজিকালি খুব বিজনেছ অফিচবিলাকৰ ছেটআপ হৈ আছে বিজনেছ অফিচবিলাকৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ কথাত গুৰুত্ব দিব লাগে মন কৰিবলগীয়া কি কি থাকে বিজনেছ অফিচৰো সেই একেই নিয়ম মানে প্ৰথমে চাব লাগিব যে মুখ্য এণ্ট্ৰেঞ্চটো ক'ত আছে এতিয়া এটা অফিচত সাধাৰণতে কি থাকে তাতে এটা এজন সেই কোম্পানীটোৰ এজন মেনেজাৰ থাকিব চেলছ মেনেজাৰ থাকিব সাধাৰণতে তাতে এটা পেণ্ট্ৰি থাকে ৰন্ধা বঢ়া এটা হেৰি থাকে টয়লেট ব্লক থাকিব একাউণ্টেণ্ট আছে চেলছৰ মানুহ আছে এইবোৰ থাকেতো প্ৰত্যেকৰ কাৰণে বেলেগ বেলেগ ষ্টাফ হয় প্ৰথমতে তেওঁলোকে দোকানখনৰ মানে অফিচটোৰ এণ্ট্ৰেঞ্চটো এটা বিজনেছ এষ্টাব্লিছমেণ্ট তেওঁলোকৰ ধৰি লওক বিভিন্ন ধৰণৰ বিজনেছ হ'ব পাৰে তেওঁ ফেক্টৰী থাকিব পাৰে কিবা বস্তু ডিল কৰিব পাৰে তেওঁ কণ্ট্ৰেক্ট কৰিব পাৰে এনেকুৱা ধৰণৰ কথা বা আনকি কনচালটেঞ্চি বিজনেছো হ'ব পাৰে য'ত মানে কোনো প্ৰডাক্টৰ হেৰি নাই অফিচতে বহি কৰে কিন্তু তেওঁলোকৰ মেইন কথা হ'ল কি এণ্ট্ৰেঞ্চটো চাব লাগিব কোনফালৰ পৰা এণ্ট্ৰেঞ্চ কৰিছে গতিকে যদি উত্তৰ ফালৰ পৰা হয় বিজনেছ তেতিয়াহ'লে সেই উত্তৰ পূবেদি অহা উচিত পূবফালৰ পৰা হ'লেও পূবফালৰ মাজেদি বা হেৰি আমি যিবোৰ ক'লোঁ সেই ছিষ্টেমটোত দক্ষিণফালে হ'লে দক্ষিণৰ মাজৰ পৰা বা দক্ষিণ পূবৰ পৰা আৰু পশ্চিমফালে যদি ফেচিং হয় তেতিয়াহ'লে পশ্চিমৰ মাজৰ পৰা বা উত্তৰ পশ্চিম ছাইডেদি হ'ব লাগিব তেওঁলোকে এণ্ট্ৰেঞ্চটো সেইটো আৰু
অফিসত বহা সকলো মানুহে ফেসিংটো মানে মুখ কৰি বহুতে সদায় উত্তৰ ফাললৈ নালে পূব ফাললৈ সেই দুটা দিশত মন কৰি পেলাই বহিব লাগে কিউবিকল থাকে যদি বা চেম্বাৰ থাকে সেই মতে মনাব লাগিব হয় আমি এই বিষয়ে আৰু বহুত কথা পাতিম কিন্তু বিৰতি এটাৰ পিছত প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে পুনৰ সময়তে বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত মাধুৰিমাৰ সেই অংশলৈ আপোনালোকক স্বাগতম জনাইছো আমাৰ সৈতে আজি অনুষ্ঠানটিত আছে বাস্তুশাস্ত্ৰ বিশেষজ্ঞ হেমন্ত কুমাৰ শৰ্মা আহকৰ সৈতে পুনৰ কথা পাতো হয় আৰু যিকোনো প্ৰতিষ্ঠান বা অৰ্গেনাইজেশ্যনৰ এজন হেড থাকে বা গৰাকী এজন থাকে মালিক এজন থাকে গতিকে তেওঁৰ নিশ্চয় কেবিন থাকিব বা তেওঁৰ বহা কিছুমান ঠাই থাকে পাৰ্টিকুলাৰ ঠাই থাকে য'ত বহিলে নিশ্চয় অৰ্গেনাইজেশ্যনটোৱে বা প্ৰতিষ্ঠানটোৱে বা ব্যৱসায়টোৱে বহুত লাভ কৰিব পাৰে গতিকে সেই ক্ষেত্ৰত ক'বলৈ গ'লে আপুনি কি মতামত দিব বাস্তুশাস্ত্ৰৰ মতেদি এটা ঠাই যিকোনো ঠাইতে বেলেগ বেলেগ ডাইৰেকশ্যনবোৰ বেলেগ বেলেগ এলিমেণ্টে কণ্ট্ৰল কৰে মানে যিবোৰ উপাদান মানে বেছিক এলিমেণ্ট বুলি ক'লে আমাক মাটি পানী বায়ু অগ্নি আৰু আকাশ ইথাৰ বুলি এই পাঁচটা এলিমেণ্ট পঞ্চভূত বুলি যিটো কয় সেইটা এলিমেণ্ট এতিয়া নৰ্থ ইষ্ট ছাইডটো সদায় জলস্থান আৰু চাউথ ইষ্টটো হ'ল কি অগ্নিস্থান ঠিক তেনেকৈ চাউথ ৱেষ্টটো হ'ল পৃথিৱীৰ স্থান মানে যিটো আৰ্থ বুলি কয় গতিকে চাউথ ৱেষ্টটো হেভি থাকিব লাগে চাউথ ৱেষ্টত যিজন মুখ্য মুৰব্বী তেওঁ তাত বহা উচিত তাৰমানে যদি এটা কোম্পানী হয় তাৰ মেনেজিং ডাইৰেক্টৰ বা এনেই দোকান হ'লে তাৰ চেলছৰ যোন মেইন মেনেজাৰ মানে হেড হেডজন সদায় চাউথটো বহিব লাগে কাৰণ তাৰ যিটো এনাৰ্জি তেওঁক শ্বুট কৰে সেই তাতে যদি বেলেগ মানুহ বহি যায় তেওঁৱে সেইটো মানে গৰাকী টাইপ হৈ যাব গতিকে চাউথ ৱেষ্টত সদায় মেইন মানুহজন বহিব লাগে আৰু তেওঁ বহা উচিত প্ৰিফাৰেবলি সদায় নৰ্থ ফেচিং কৰি আৰু নহ'লে ইষ্ট ফেচিং কৰি মানে পূবৰ ফালে মুখ কৰি নহ'লে উত্তৰ ফালে মুখ কৰি যাতে মানুহৰ লগত তেওঁ যদি ট্ৰানজেকশ্যন কৰে তেওঁলোকে তেওঁক ফেচ কৰে তেওঁ তেওঁ মানে আপাৰ হেণ্ড থাকিব সেইকাৰণে আৰু বায়ুকোণটো হ'ল কি নৰ্থ ৱেষ্ট অৰ্থাৎ উত্তৰ পশ্চিম কোণাটো সেইটো বায়ুকোণ বুলি কয় আৰু বায়ুকোণৰ হ'লে এটা বৈশিষ্ট্য কি তাৰ এনাৰ্জিটো তাত সেই জেগাৰ এনাৰ্জিটো শক্তিটো মানে ষ্টেবল নহয় অলপ আনষ্টেবল থাকে সেইকাৰণে তাত থকা বস্তুবোৰ বেছিদিন নাথাকে সেইকাৰণে দোকান হ'লে তাতে আমি দামী দামী বস্তু ৰাখোঁ যাতে সোনকালে ওলাই যায় তাৰপৰা ঘৰত মানে বিয়া নোহোৱা ছোৱালী ৰখা যায় অবিবাহিত ছোৱালী যদি সোনকালে বিয়াহে ওলাই যায় তেনেকৈ ইয়াত ৰখা যায় কোম্পানীবোৰ ৰখা যায় চেলছৰ মানুহ যাতে তেওঁলোকে বেছি তাতে ঘূৰি ফুৰিব পাৰে তাত নাথাকে চেলছৰ মানুহ যদি অফিচত বহিয়ে থাকে দিন ৰাত তো চেল নহ'ব গতিকে তেওঁলোক ঘূৰি গতিকে তেওঁলোক ৰখা যায় নৰ্থ ৱেষ্টত প্লেচ কৰা যাতে তেওঁলোকৰ মুভমেণ্টটো বাঢ়ে মুভমেণ্ট বাঢ়িলে বিজনেছ বাঢ়িব চেলছ আৰু মাৰ্কেটিঙৰ মানুহ নৰ্থ ৱেষ্ট তেনেকৈ তেনেকৈ চাউথ ইষ্টত ৰখা যায় দোকানৰ মানে সেইখনত তাত যদি পেণ্টি যদি কিবা আছে ইলেক্ট্ৰিকেল ইকুইপমেণ্টছ কিচেন চাহটা বনোৱা জেগাটো সেইটো অগ্নিকোণত ৰখা যায় তেনেকুৱা ধৰণৰ কথা গতিকে সেইকেইটা কথাত মন দিব লাগে এতিয়া আমি আহোঁ ইনষ্টিটিউট যিবিলাক শিক্ষাগত ইনষ্টিটিউটবিলাক যিবিলাক থাকে তাত নিশ্চয় ফেকাল্টি থাকিব লগতে ওনাৰগৰাকী থাকিব প্লাছ আপোনাৰ ষ্টুডেণ্টবিলাক থাকিব ছাত্ৰ ছাত্ৰীসকল থাকিব গতিকে তেওঁলোকৰ ক্ষেত্ৰত কেনেকুৱা কেনেকুৱা কি কি কথা হয় এইবিলাক কথাৰ বাহিৰেও আৰু কিবা গুৰুত্ব দিবলগীয়া কথা থাকে নেকি বহুত আছে তাৰে এটা হ'ল কি যিবিলাক ইনষ্টিটিউটত নিজৰ কম্পাউণ্ড আছে কিছুমান কম্পাউণ্ড খালি বিল্ডিঙতে বিল্ডিংটোৱে মানে তাতে তেনেকৈ কৰে তেতিয়া সেইবিলাক অন্য বিজনেছৰ নিচিনাই হ'ব কিন্তু শিক্ষাৰ লগত পূব ছাইডটো সদায় জড়িত হৈ আছে ইষ্ট ছাইড অৰ্থাৎ পূবৰ দিশটো হ'ল কি কণ্ট্ৰল কৰে সৰস্বতী গতিকে পূব ফলটো খুব ইম্পৰ্টেণ্ট পূব ফল যিমান খোলা থাকে আৰু পানী থকাটো খুব বাঞ্ছনীয় গতিকে যদি ডাঙৰ স্কুল বা কলেজ হয় তেওঁলোকৰ যদি ফিল্ডখন পূবফালে থাকে আৰু মানে মুখ্য এণ্ট্ৰেঞ্চটো যদি পূবফালৰ পৰা আহে আৰু পূবফালে যদি তাতে পুখুৰী বা কুঁৱা কিবা আছে খুব ভাল হয় সেইবোৰ দেখিব দেখা যায় সেইবোৰ স্কুলত বেছি নাম কৰে তেনেকৈ উত্তৰ ফাইডটোও দৰকাৰ কাৰণ উত্তৰ ফালৰ কণ্ট্ৰল কৰে কুবেৰে বিজনেছ ছাইডত তাৰমানে কিছুমান ছাবজেক্ট যেনেকুৱা মেনেজমেণ্ট ইকনমিক্স বিজনেছ ষ্টাডিজ এইবোৰ মানে উত্তৰ ফালৰ কাৰণে ভাল গতিকে উত্তৰ ছাইডটো খোলা ৰাখিলে ভাল সেইফালৰ পৰা যাতে পোহৰ অহা যায় বেছিকৈ সেইটো আৰু তাত স্কুলখনত প্ৰিন্সিপালখন যিজন স্কুলৰ প্ৰিন্সিপাল হওক বা অধ্যক্ষ হওক বা হেডমাষ্টাৰ হওক তেওঁক আমি কনচিডাৰ কৰোঁ এটা বিজনেছৰ হেড টাইপ তেখেতে বহিব লাগে চাউথ ৱেষ্টৰ ৰুমটোত যিটো মানে দক্ষিণ পশ্চিমত যিটো ৰুম হ'ব সেইটো বহিলে স্কুলত মানে বা সেই ইনষ্টিটিউটৰ তেওঁৰ মানে কণ্ট্ৰলটো বেটাৰ হ'ব আৰু বাকী ষ্টাফখিনি কোনটো ৰুমত ষ্টাফখিনি তেওঁলোকৰ নেক্সটত তেওঁ হয় চাউথত বা নহ'লে ৱেষ্টত বহিলে ভাল ষ্টাফখিনি আৰু পঢ়া শুনা কৰোঁতে সদায় লক্ষ্য কৰিব লাগে যিবোৰ ৰুম থাকে মানে ক্লাছৰুমবিলাক যাতে ল'ৰা ছোৱালীবিলাকে পূবফালে মুখ কৰি পঢ়ে বা নহ'লে উত্তৰফালে তেতিয়া গ্ৰেছপিংটো মানে তেওঁলোকৰ মনত ৰাখিব পৰা পাৱাৰটো বেছি ভাল হ'ব সোনকালে তেওঁলোকে বুজিব
তেনেকৈ যদি চাউথৰ ফালে মুখ কৰি বা পশ্চিমৰ ফালে মুখ কৰি যদি মানে লেকচাৰ খুলি থাকে বৰ বেছি কাম নিদিব হয় গতিকে সেইকেইটা দিশত যদি গুৰুত্ব দিয়ে নিশ্চয় স্কুলৰ ৰুমবিলাক বনালে বৰ্ডবিলাক বা সেইবোৰ তেনেকৈ প্লেচ কৰিব লাগে গতিকে প্ৰতিষ্ঠানটোৰ গৰাকীৰ লগতে বাকী আন আন লোক সকলো যিসকলে তেওঁ প্ৰতিষ্ঠানটোৰ সৈতে জড়িত হৈ আছে তেওঁলোকো লাভান্বিত আমি দেখিছোঁ বহুত গুৱাহাটীতো মই দেখিছোঁ আমি মই বাহিৰত দেখিছোঁ যিবিলাকে বাস্তু ফ'ল' কৰি চলিছে সেইবিলাক স্কুলৰ ৰিজাল্ট খুব ভাল হয় উন্নতি কৰিছে অথচ খুব ভাল জেগাত থাকিও কিছুমান স্কুলে মানে হেৰি কৰিব পৰা নাই গুৱাহাটী বহুত তেনেকুৱা স্কুল নিশ্চয় গতিকে বাস্তুশাস্ত্ৰ সন্মত সকলো বস্তু হ'লে নিশ্চয়কৈ লাভান্বিত সকলোৱে হ'ব পাৰে আমাৰ হাতত সময় নাই আপুনি অনুষ্ঠানটিলৈ আহিলে আৰু বাস্তুশাস্ত্ৰ সম্পৰ্কে বহুতো কথা জনালে তাৰ কাৰণে আপোনাক ধন্যবাদ জনাইছোঁ প্ৰিয় দৰ্শক এয়া আছিলে আমাৰ আজিৰ অতিথি তেওঁৰ পৰা বাস্তুশাস্ত্ৰ সম্পৰ্কে আপোনালোকেও বহুতো কথা জানিবলৈ পালে বুলি আশা ৰাখিছোঁ পিছে আজিলৈ অনুষ্ঠানটিৰ পৰা বিদায় লোৱাৰ সময় হৈ গ'ল মই ৰেখাই এইখিনিতে সামৰণি মাৰিছোঁ ধন্যবাদ মাধুৰিমা আগবঢ়ালে অমৃতাঞ্জন ষ্ট্ৰং ডাবল পাৱাৰ গডৰেজ ইজি উইণ্টাৰ ৱাশ্ব উলেন্স কাহে ৰগ্ৰমা টেক ইট ইজি ৰূপা টৰিডো প্ৰিমিয়াম থাৰ্মেলছ পুৰে পৰিবাৰ কে লিয়ে একনেষ্টাৰ একনিকা স্পেচিয়েলিষ্ট হকিন্ছ প্ৰেছাৰ কুকাৰ আনৱান্টেড 21 ডেইজ গৰ্ভ নিৰোধক গলি লিয়া আগৰবত্তি টিভিএছ আপাচি আৰটিআৰ অমুল দ্য টেষ্ট অফ ইণ্ডিয়া ইণ্ডিগ' ফ্ল'ৰ কোট পেইণ্টছ ফ্লেমিংগো আৰু চাইকেল পিয়'ৰ আগৰবত্তি